আমি কাৰ সহায় ল'ম, এইয়ে তাৰমানে আমাৰ চিন্তা। আমি আমি এটা ভাল দেখিলোঁ যে গোটেই বস্তুটো হোৱাৰ লগে লগে যে দেশৰ সেনাবাহিনীয়ে কিন্তু লগে লগেই তেওঁলোকে এইটো মানে ৰিয়েকশ্যন দেখুৱালে, তেওঁলোকে লগে লগে দায়িত্ব ল'লে আৰু তেওঁলোকে মানে তেওঁলোকে তাত গাফিলতি কৰা নাই আৰু তেওঁলোকে আশ্চৰ্য প্ৰকাশ কৰিছে আৰু তেওঁলোকে কৈছে যে তেওঁলোকে দায়িত্ব দিছে যে সেনাবাহিনীৰ ফালৰ পৰাই এডভোকেট কৰ দিব লাগিব বা ইত্যাদি তেওঁলোকে। কিন্তু সেইটোৱে আপোনালোকক কিমানখিনি আশ্বস্ত কৰিছে এই মুহূৰ্তত? এতিয়া চাওক এটা কথা, আশ্বস্ত মানে এতিয়া যিজন মানুহ আজি ভাৰতীয় মানে যিটো গৃহ বিভাগ যিটো সেনা বিভাগ আজি এই কলংকটো যে খালি সোণালৰ ওপৰত উঠিছে এইটো নহয়। মই ভাবোঁ যিহেতু 30 বছৰ কাল সেনাবাহিনীত তেখেতে কাম কৰিছে আৰু সেনা বিভাগে মানে তেখেতক মেইনটেইন কৰিছে, ৰাখিছে, দৰমহা দিছে, হা আজি যদি প্ৰকৃতপক্ষেই তেখেতে এজন ভাৰতীয় নাগৰিক বিদেশী, প্ৰকৃতপক্ষেই তেখেতে যদি এজন বিদেশী, তেতিয়াহ'লে কি কাৰণে ভাৰতীয় যিটো গৃহ বিভাগ এই গৃহ বিভাগে এটা বিদেশীক ৰক্ষণাবেক্ষণ দিলে? তাৰ কাৰণেতো প্ৰশ্নৰ মানে জবাবদিহি তেখেতে হ'ব লাগিব, নিশ্চয় ডিফিনেটলি হ'ব লাগিব। আৰু যদি প্ৰকৃতপক্ষেই মানে কি দেশ মাতৃৰ সেৱা তেখেতে কৰিছে, তেখেতে ভাৰতীয় নাগৰিক হয়তো লাগিব লাগিব, তেখেতৰ হৈ কেনে নিশ্চয় লাগিব লাগিব। কাৰণ